পিতাই পিতাই আৰু কিমান বাট আছে বেছি পৰ নালাগেও মাজনী হৌৱা যে দেখিছ ৰিণী কি কয় সেইখনেই হৈছে ৰংজুলিৰ গাঁও বুজিছ হয় সেইখনেই ৰংজুলি গাঁও শস্য শ্যামলা চিৰ সেউজীয়া চিৰ প্ৰবাহমান বৰলুইতৰ পানীৰ কলকলনিত সাৰ পোৱা নানা ৰং বিৰঙৰ চৰাইৰ কাকলিয়ে সুমধুৰ গীত জুৰি মন প্ৰাণ উতলা কৰা ফুলৰ পাহিত মৰমৰ চুমা জচা মৌমাখি ভুমুৰাৰ গুণগুণনিত কবিতা নিগৰা মাকুৰ খিটখিটনিত ঢেঁকীৰ চাবত ঢোলৰ চাপৰত ৰূপহী গাভৰুৰ লাহি কঁকালত ঘামৰ মুকুতা সৰা পাহুৱাল ডেকাৰ নাঙলৰ শিৰলোত সোণগুটি জিলিকা পেপাৰ লহৰত আকাশ বতাহ কপাই তোলা নানা ৰঙীন ফুলৰ সুবাসে আপোনজনক মনৰ বতৰা বিলোৱা এইখনেই ৰংজুলি গাঁও তুপাইবোৰ মাৰিলে শিহু উজনি নামনিত ধুলে গুম গুমালে পালেহি বহাগৰ বিহু ধন সিং ধুলরে বরতি হে ধন সিং ললু তানি তানি হে ধন সিং ধুলরে বরতি হে ধন সিং ললু তানি তানি আকো আহি পালেহি মৰমৰে বিহুতি হে ধন সিং ধনৰ মালা ফুল সিং ফুলৰ মালা বিহু মাৰিবলৈ বিহু ধন সিং কঁকালৰ টঙালি হে ধন সিং বান্ধিলো জালি হে ধন সিং কঁকালৰ টঙালি হে ধন সিং বান্ধিলো জালি ডালত পৰি পিনালে কলিয়াকৈ কুলিতি হে ধন সিং ধনৰ মালা ফুল সিং ফুলৰ মালা বতৰৰ গীতকে নাচিব আকৌ চেংকন ৰংঘৰৰ বাকৰি আকৌ চেংকন জিলিকি উঠিব আকৌ চেংকন মোৰে চেংকন পৃথিৱী উঠিব আকৌ চেংকন আমি অসমীয়া আকৌ চেংকন মূৰত পাগে মহৰা আকৌ
পুৰণি বন্ধু বিচাৰি আহিলি ভাল কৰিলি, কিন্তু বৰ্তমান মই অতীতক পাহৰি পেলাইছোঁ। দেৱ নহয়, বৰ্তমান মোৰ পৰিচয় দেৱকান্ত ৰায় চৌধুৰী। দেৱ, তই? সময় নাই বুজিছ, কথা পতাৰ সময় নাই। এতিয়া মোক লাগে টকা, বহুত টকা। দেৱ, তইতো জানই এই ছোৱালীজনীৰ বাহিৰে মোৰ আৰু কোনো নাই। বা মাৱলীয়ে গোটেই ঘৰটো তছনছ কৰিলে। সেয়েহে ভাবিছোঁ দুদিনমানৰ বাবে এইক ইয়াতেই থৈ যাওঁ। ঘৰটো সাজি হ'লেই এইক লৈ যাম। হিও পিতা, আজিৰ দিনত বিনা স্বাৰ্থত কোনেও কাকো এটা টকাও নিদিয়ে। গতিকে এই যদি ইয়াত থাকে তেন্তে বন্ধ কৰা ছোৱালী হিচাপে থাকিব লাগিব, বুজিলি? পিতাই, মাজনী, ই যে ইমান সলনি হ'ল, মই সপোনতো ভবা নাছিলোঁ। ঐ মাজনী, যাওঁগৈ বল। আপোনালোক কলৈকো যাব নালাগে, ইয়াতেই থাকিব। তুমি? আপুনি? আপোনাৰ বাল্যকালৰ বন্ধু দেৱকান্ত ৰায়চৌধুৰীৰ একমাত্ৰ সন্তান মই ৰংমন। আৰু আপোনাৰ দেউতাৰ বাল্যকালৰ দুৰ্ভগীয়া বন্ধুৰ একমাত্ৰ জীয়ৰী মই ৰঙিলী। চাপৰ মুদা ঢোলৰ তই শুনিছ নাই? ফুলিলি নাহৰ ফুলিলি তগৰ বাজিলি চাপৰ মুদা ঢোলৰ তই শুনিছ নাই? তোৰ লাজুক লাজুক চাহনি তুঠে বুকুৰে ধপ ধপনি চিলি মিলি সপোনত নালাগে ছায়ামণি বিহুৱা ডেকাৰে ভাৱনা মনৰে তই বুজনে নাই? নানচেং নানচেং তই ৰচকি ৰঙিলি, নানচেং নানচেং তই বহাগৰ নাচনি, নানচেং নানচেং তই বসন্তৰ তলা, Hey, tu sabole, dhapoli
চেং তই ৰঙালী ৰঙৰে কুবলি কিয় একেটা কথাকে তই চেপেটা কৰি থাক বুকু পিঠি একাকাৰ হ'ল বুকুৰ কামিহাৰ ডালি ডালি হ'ল দেখাতহে ভেনা মাখিয়ে কণী পৰা গেলা ভেকুলী নিচিনাকৈ ফুলি আছো ভিতৰি ভিতৰি তোৰ চিন্তাতে যোৱা থোৱা অৱস্থা জান আইঅ মোৰ শুনা মোৱাটো মুখখন আইনাত চাই নাহক কিয় ডাল খলিয়াটো বুকু এদি নগা জাঠি সৰকি যোৱা কথাবোৰ কিয় কৈছ হয়নে তোৰ নাম খুবলি মোৰ নাম খুবা তোৰে মোৰে সঁচাকৈ হ'ব পাব জোৰা হয়নে মোৰ নাম খুবলি তোৰ নাম খুবা দুনাই কথা নকবি ভাঙিম কঁকালৰ জোৰা আই মোৰ পদুম কলীয়া খুবলি মই যদি ঢোল হওঁ তই হবি তাল মই যদি মাছ হওঁ তই হবি জাল মই যদি পুখুৰী তই তাৰে পানী মই যদি ৰজা তই হবি ৰাণী আইঅ মোৰ খিলাগুটি মনে মনে থাক খং উঠাই নলবি ভাঙি পেলাম নাক তই মোক ভাল পালে হ'ব হিয়া দিয়া বহাগতে পাতি পেলাম আমাৰ দুয়োৰে বিয়া উৰা মটৰ উৰুৱাম গোটেই দেশখন ঘূৰুৱাম বিয়াৰ কথা নকবি 14 ভুৱন দেখুৱাম আই মোৰ চকলি মুখীয়া খুবলি বোলে ধান চলা চালনী গোলাপ ফুলৰ মালিনী ধান চপোৱা ৰয়না তই হবি কইনা আমাৰ মাজত থাকিব চুনু মুনু মাইনা মিনতি বচনে কওঁ নধৰিব দাই জানি ভুল কোৱা নাই আমি ভুল কোৱা নাই চৰাই কণী পাৰে জোপোহানি চাই মাহে কটেহে উৰা মাৰে পোৱালি জগাই মিনতি বচনে কওঁ নধৰিব দাই জানি ভুল কোৱা হাই বুকুখন মোৰ গাৰুটোতে হেঁচোতে দিন যায় হেঁচাৰ কোবত কেঁচা সপোন ভাগে আছে পেট খাই মিনতি বচনে কওঁ নধৰিব দাই হে প্ৰেমৰ জৰে প্ৰভুকো এৰি যোৱা নাই আছিলো অজলা একোকে নজনা এজনী পখিলাই কৰিলে পগলা খালে খালে ঐ প্ৰেমে পালে বেয়াকৈ বোলো নমৰিহে জীয়াই আছো জুমুঠিটো হৈ বোলো কি যে কৰো ঐ আমাৰ মায়ে থাকে কৈ হেনো এনেই দলত চাকি দিলে ল'ৰা হ'বলৈ চাব মনো আৰু দুগালত আৰু আই পাই চকু ওপৰে এটা লাগি ধৰে কিবা কিবি লাগি যায় ঐ খালে খালে ঐ প্ৰেমে খালে বেয়াকৈ বোলো নমৰিহে জীয়াই আছো জুমুঠিটো হৈ বোলে কি যে কৰো ঐ আমাৰ মায়ে থাকে কৈ হেনো এনেই দলত চাকি দিলে ল'ৰা হ'বলৈ কিমান থাকিম এনেকৈ আহা নাজান মোৰে হৈ মাতিলে মাত দিয়ে হাকৈ কাৰো কাৰো লগাই লৈ মৰমৰ দিবলৈ সপোন দেখি সাৰে পাই খেপিয়ালে পুৱাকৈ হায় মনে তোমাক বিচাৰিছে বৰেকৈ তুমি এইবোৰ কি কৈছা ৰংমন ককাইদেউ ৰঙিলী ক'ব নোৱাৰাকৈ মই তোমাক ভাল পাই পেলাইছো ৰংমন ককাইদেউ নাজানো কেতিয়া তোমাৰ মৰমবোৰ মোৰ বুকুত সোমাই মোৰ গোটেই বুকুখনত শিপা মেলি পোখাবলৈ ধৰিলে
তুমি মহা ভুল কৰিছা ৰংমন ককাইদেউ। তোমাৰ দেউতাৰ আভিজাত্য বতাহে আমাক কেতিয়াও মিলন হ'বলৈ নিদিয়ে অ'। বুকুত খামুচি থকা মৰমবোৰক কোনো আভিজাত্যৰ ধুমুহাই উভালিব নোৱাৰে ৰঙিলী। মই তোমাক কেনেকৈ বুজাম? মৰমেৰে এবাৰ মোৰ দুচকুত তোমাৰ দুচকুত হৈ ৰহ লাগি চোৱাচোন। এসাগৰ মৰমে বাট চাই আছে তোমালৈ। ৰংমন ককাইদেউ, তুমি মোৰ মন ফুলনি বাগিচাৰ গোলাপ, নাহৰ, কপৌ ফুল। তোমাৰ টোল পৰা দুগালে মোক অনবৰতে আমনি কৰি থাকে। সঁচা? ফাগুনি মলয়া বতাহ, তুমি বহাগৰ নাচনী কহুৱা কপা ঘুই ঘুই নাচা নাচা জানৈ তোমাকে চাই ভাৱনাতে জানৈ আকৌ পগলা হওঁ ভালে পাওঁ মই তোমাকে। যদি কথা দিয়া এইবেলি বহাগতে আপোন কৰি আনিম জনম জনমলে। তুমি ফাগুনৰ ফাগুনি মলয়া বতাহ, তুমি বহাগৰ নাচনী কহুৱা কপা ঘুই ঘুই নাচা নাচা জানৈ তোমাকে চাই ভাৱনাতে জানৈ আকৌ পগলা হওঁ এটা চুতীয়াকৈ মুখে শুনকৈ জানে না মৰমৰ বাণীৰে চেনেহৰ দীঘেৰে বিহুৱান বৈ জানে না নাহৰ কলিয়ালে বসন্তৰ বৰষ পাই বৰ দৈছিলা হৈ বিহু নাচিবলৈ বাউলি হৈ জানে না তুমি ফাগুনৰ ফাগুনি মলয়া বতাহ, তুমি বহাগৰ নাচনী কহুৱা কপা ঘুই ঘুই নাচা নাচা জানৈ তোমাকে চাই ভাৱনাতে জানৈ আকৌ পগলা
বাকলি নগাৰ ঘৈণীয়েক কাকলি তোক বিচাৰি বিচাৰি খালো হাবাথুৰি নদীৰ পাৰত অকলে আছহি বহি কাৰ কথা ভাবি কনা তোকনো কিয় লাগে অতদিনে তোক মই এনেই বুজালো কিনো বুজালি তই মোক বোলে বগা বগা চোন কলা কলা সাধা তই আৰু মই কৃষ্ণৰ ৰাধা ৰাধা কৃষ্ণ হা ৰাধা কৃষ্ণ ঐ কলিয়া চৰু ধৰা ফটাকানি মই হম দুৰ্গা তই মহিষাসুৰ এনে কথা নকবি চিঙি পেলাম মোৰ চতত কান্দে চতুৱা বহাগত কুলি আই পিতেক কথা দিছো তোকে বিয়া পাতিম বুলি ঐ পেটুৱা থুমখুন্দা বোলে জীপ গাড়ী জপিয়াই বাটেৰে উৰুৱাই ধুলি দেউতাই খাজি থৈছে বন্দুকৰ গুলি তাৰ মানে মোক মাৰিবলৈ আই ঐ মোৰ বুকুৰ মাজত ধপ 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 কৈ ধপ ধপাই থকা হাওঁফাওঁজনী তই মোৰ পিয়াহৰ দমকল ভোকৰ ভীমকল জাৰৰ কম্বল তই মোৰ জীৱনৰ একমাত্ৰ সম্বল কথাতে কয় নহয় বোলে কেক কটা নাইফ তই আৰু মই হাজবেণ্ড ৱাইফ খুবা মই নিজ কাণে দেখিছো আৰু নিজ চকুৰে শুনিছো দেউতাই চৰ চুপ থাক আচল কথা ক ঐ নলগা জিঙত লগা পৰপুন্দা মুখ বেকা হোৱাকৈ টিম এখুন্দা সঁচা কথা ক ৰংমন আৰু ৰঙিলী ক'ত আছে লাজৰে উৰণিও পাহাৰৰ নাগিনী নে মন মোহিনীও চকুৰে চাৱনি লাজৰে উৰণিও পাহাৰৰ নাগিনী নে মন মোহিনীও কিনো বিপাঙতে পৰিলো প্ৰেমতে দেহা মন পগলা হ'ল আয়ো সুনয়া অৰিতয়া আনাঙে ছোৱালী বৰ ধুনীয়া আয়ো সুনয়া অৰিতয়া আনাঙে ছোৱালী বৰ ধুনীয়া কাজল খনা হাঁহি দুচকুতে লাগে মৰম তোমাক চাদৰতে খহি পৰা চুলি দুগালতে নুগুচাবা তাতো মৰম লাগে লাৱনী লাৱনী দুটি অকমানি উঠে কিনো কথা কব খোজে উজনি নামনি তুলি খলকনি তুমি কোন ৰূপহী সৰগৰে চকুৱে চকুৱে কিনো ক'লা এটি চাৱনিতে মাৰি গ'লা
সুনয়া অৰিতয়া আনাঙে ছোৱালী বৰ ধুনীয়া আয় সুনয়া অৰিতয়া আনাঙে ছোৱালী বৰ ধুনীয়া আয় সুনয়া অৰিতয়া আনাঙে ছোৱালী বৰ ধুনীয়া। বন্ধ কৰ নাচ গান। হৰেণ, তই বিশ্বাস কৰা নাছিলি নহয়? সামান্য এজনী ভিক্ষাৰী ছোৱালী হৈ ৰাজৰাণী হোৱাৰ সপোন দেখিছে। মাজনী, পিতাই নামাতিবি পিতাই বুলি মোক, নামাতিবি তই মোক পিতাই বুলি। এইবোৰ শুনিবলৈকে তোক মই ইয়াত থৈছিলো নেকি অ' মাজনী? মই এইবোৰ কি শুনিছো অ' মাজনী? এই মুহূৰ্তত তহঁতি মোৰ চকুৰ আঁতৰ হ, অন্যথা ৰঙেলিৰ গাত কোনো দুখ নাই দেউতা, মইহে তাইক। চুপ থাক। তোক মোৰ পুত্ৰ বুলি চিনাকি দিবলৈ লাজ লাগিছে। কান্ধত ঢোল লৈ মঞ্চে মঞ্চে বিহু গাই সাহিত্য সংস্কৃতি ৰক্ষা কৰাৰ নামত অমূল্য সময় অপব্যৱহাৰ কৰি থাকিলে এদিন পেটত গামোচা মাৰি থাকিব লাগিব। আপুনি অবান্তৰ আৰু অযুক্তিকৰ কথা কৈছে দেউতা। এটা জাতিক নিজৰ ভাষা সাহিত্য সংস্কৃতিয়েহে জীয়াই ৰাখে। সেয়েহে নিজৰ ভাষা সাহিত্য সংস্কৃতি ৰক্ষা কৰাটো প্ৰত্যেকৰে নৈতিক দায়িত্ব আৰু কৰ্তব্য। ৰংমন, আমাৰ কাৰণে দেউতাৰ লগত তুমি তৰ্ক নকৰিবা। মাজনী, আমি যাওঁগৈ বল। পিতাই মই ভালদৰে জানো তহঁতৰ চকু মোৰ সম্পত্তিৰ ওপৰত। সেয়েহে ৰ'ব দেউতা, ৰঙিলীহঁত দুখীয়া হ'ব পাৰে, কিন্তু আপোনাৰ দৰে দয়া মমতা নথকা অহংকাৰী স্বাৰ্থপৰ নিজ মনোবৃত্তিৰ লোক নহয়। ৰংমন, ধন সম্পত্তি উচ্চ নিজ ধনী দুখীয়া এইবোৰক লৈ মিছা অহংকাৰ কৰি একো লাভ নাই দেউতা। বাল্যবন্ধুৱে আপোনাক বিচাৰি ঘৰ পালেহি, তাৰ বিনিময়ত এখেতক কি দিলে আপুনি? লাজ অপমান ঠাট্টাৰে থকা সৰকা কৰিলে। কিন্তু বিপ্ৰ দামোদৰে যেতিয়া বাল্যবন্ধু কৃষ্ণক লগ পাবলৈ আহিছিল, তেতিয়া ভগৱান শ্ৰীকৃষ্ণই বিপ্ৰ দামোদৰক সন্মানেৰে আদৰি সাৱটি ধৰিছিল, সুখ দুখৰ কথা পাতিছিল। আৰু আপুনি? ৰংমন, ৰঙিলীক আজিয়ে মই একেবাৰে নিজৰ কৰি ল'ম, কাৰণ আপুনি কাৰোবাক বিশ্বাসঘাতকতা কৰিলেও মই নোৱাৰোঁ। ৰংমন ককাইদেউ, প্ৰয়োজন হ'লে ঘৰ ত্যাগ কৰিম ৰঙিলী। যিখন ঘৰত প্ৰেম ভালপোৱা সাহিত্য সংস্কৃতিৰ মূল্য নাই, সেইখন ঘৰ কেতিয়াও মানুহৰ ঘৰ হ'ব নোৱাৰে। ৰংমন, দেউতা, ৰামধেনুৰ সাতোৰঙে উজলি থকা ৰংজুলি গাঁৱত আপোনালোকৰ দৰে ভদ্ৰতাৰ মুখা পিন্ধা এচামৰ বাবেই গোটেই ৰংজুলিতেই ঘূৰে ধৰিছে। সময় এতিয়াও আছে নিজক সলনি কৰা। ৰংমন, দেউতা, ৰঙিলীক লগত লৈ কৃষ্টিৰ পথাৰত সৃষ্টিৰ বীজ সিঁচি ৰংজুলিক ন সাজেৰে সজাই পুনৰ হাঁহিবলৈ শিকাম। হৰেণ, তই মোক মাফ কৰিব পাৰিবিনে? সা সম্পত্তিৰ লালসাত সকলো পাহৰি পেলাইছিলোঁ। দেৱ। ৰংমন, ৰঙিলী, তোমালোকে মোৰ জ্ঞান চকু মুকলি কৰিলা। নিস্বাৰ্থভাৱে সমাজ সেৱা আৰু সাহিত্য সংস্কৃতি ৰক্ষাৰ বাবে কাম কৰিবলৈ মোক সুযোগ অকণ দিবানে? দেউতা, আৰু ময়ো কথা দিলোঁ, তোমালোকে যেতিয়াই কোৱা তেতিয়াই তোমালোকৰ বিয়াখন পাতি দিম। কি হলো এইটো? ময়ো পাতিম আকৌ। কি পাতিবি? বিয়া। কাক বিয়া পাতিবা? খুবলেক। তুমি ৰাজি নে খুবলি? খুৱাব পিন্ধাব পাৰিলে 100% ৰাজি। তহঁতে কি চাই আছ? কি চাই আছ? ভেবা লাগি কি চাই আছ? নাচে গানে ৰংজুলি গাঁৱত ৰামধেনুৰ হাতোৰং ছটিয়াই ঢোলে ডগৰে ৰজন জনাই দিয়ে আকৌ। খুবলি, মাৰ বিহু খা পিঠা। বুৰঞ্জীয়ে বিহুৰে বাতৰিয় ৰংঘৰ তাৰে
ৰাখি যাম ahoi logoria bihu maru dhemelia বছৰৰ বিহুতি আকৌ ঘূৰি পালেহি বিহু গালে বিহু গালে বিহু গালে বিহু গালে বিহু গালে পাবলে নাই